নমস্কাৰ বন্ধুসকল, আজি মোৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো বিশেষকৈ ৰাজমিস্ত্ৰী বন্ধুসকলৰ কাৰণে বনাইছোঁ। আজিৰ ভিডিঅ'ত আমি শিকিম ৰোচা কেনেকুৱা বনোৱা হয়। সম্পূৰ্ণ প্ৰচেছটো মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই যাম। ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব, তেতিয়াহে আপোনালোকে ভালদৰে বুজি পাব। যদি ভিডিঅ'টো ভাল লাগে, লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মোৰ নাম এম জি, আপোনালোকে চাই আছে মিস্ত্ৰী গুৰুজী। বন্ধুসকল, এয়া চাওক, ৰোচা বনাই ৰেডি হৈ গ'ল। ৰোচাটো চাই কেনেকুৱা লাগিছে কমেণ্ট বক্সত জনাব, আৰু এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি থওক, লগতে বেল আইকন হিট কৰি অল অপশ্যন ছিলেক্ট কৰি ল'ব, তেতিয়াহে নতুন ভিডিঅ' নটিফিকেশ্যন আপোনালোকে পাই থাকিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।